এবাৰ চৰকাৰৰ ৰুখত পৰিছে বিজেপি কৰ্মী। বিজেপিৰ আই টি চেলৰ এগৰাকী সদস্যৰ নাম হৈছে নিতু বৰা। আৰু ছয়গাঁও কাণ্ডৰ পিছতেই ফেচবুকত কেইবাটাও বিতৰ্কিত মন্তব্য কৰিছিল নিতু বৰাই। সৰ্বানন্দ সোণোৱালৰ বিপৰীতে হিমন্ত বিশ্ব শৰ্মাকহে গৃহ বিভাগৰ দায়িত্ব দিব লাগে বুলি কৈছিল বিজেপি কৰ্মীগৰাকীয়ে। ইয়াৰ লগতে বিজেপিৰ কৰ্মীগৰাকীয়ে আপলোড কৰিছিল কেইবাটাও সাম্প্ৰদায়িক মন্তব্য আৰু ইয়াৰ বাবে আটক কৰে বিজেপিৰ কৰ্মীগৰাকীক। ইতিমধ্যে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে এইগৰাকী বিজেপি কৰ্মী নিতু বৰাক। অসমত যি ধৰ্ষণ কাৰ্য হৈ আছে তেওঁলোকে দূৰ হয় তাৰে আশা কৰি, আৰু ধৰ্ষণ বেছি হোৱাৰ কাৰণে মই আৱেগিক হৈ গৈছিলোঁ। মই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে নহয় বা চৰকাৰৰ বিৰুদ্ধে নহয়, সেই ধৰ্ষণ কৰিছে, ধৰ্ষণৰ হৈ মই মাত দিছিলোঁ, তাৰ কাৰণে অলপ আৱেগিক হৈছিলোঁ। ব্যুৰো ৰিপৰ্ট, টাইম 8।